Hello everyone. কাৰবোৰ কৰোঁতে আপোনালোকে ডাঠ কৰি নথব এনেকৈ মিহি কৰি পেলাব ব্ৰাছডাল কেইবাবাৰো মাৰিব ধুনীয়াকৈ মিহিকৈ কৰিলেহে কাপোৰযোৰ ভাল লাগে দেখিবলৈ কেতিয়াবা চেলেকা চুবুৰীয়া হয় ক'ৰবাত লাগে ক'ৰবাত নালাগে তেতিয়াও বেয়া লাগে দেখিবলৈ আৰু ডাঠকৈ কৰিলে পাছত কাপোৰযোৰ জাপিলে লাগি ধৰে এয়া হৈ গৈছে এতিয়া মাজৰ ডখ কৰিম মই মাজৰটো মই য়েল্ল' দিম মাজৰ ৰাউণ্ডটো এনেকৈ মকৰা দৰে কেবাবাৰো মাৰি মিহি কৰি যাব কাপোৰযোৰ তেতিয়া লাইট ৱেট হয় নহ'লে বহুত কালাৰ লাগিলে পিছত ডাঠ হৈ পৰে আৰু অকণমান গধুৰো হয় কাপোৰযোৰ আৰু এতিয়া মই পাতবোৰ গ্ৰীণ কালাৰত দিম এনেকৈ কালাৰ কৰাৰ পিছত আপোনালোকে ইয়াক হাতেৰে ধুব যদিহে ধুবলগীয়া হয় যিকোনো মাইল্ড ডিটাৰজেন্ট ইউজ কৰিব ইজি বা শ্বেম্পুৱেহে ধুব চাবোন দি ৰগৰি ৰগৰি নুধুব থুকুচি থুকুচি তেতিয়া কালাৰবোৰ এৰাই যোৱাৰ চান্স থাকে আৰু ৰ'দত নুশুকুৱাব ইয়াক সদায় ছাঁহতহে শুকুৱাব আৰু যেতিয়া ইয়াক প্ৰেছ কৰিবলগীয়া হয় তেতিয়া বেক ছাইডত কৰিব আৰু স্কাৰ্ব নকৰিব কালাৰবোৰ স্কাৰ্ব কৰি দিলে মানে এৰাই যায় আৰু আমি কালাৰ কৰা কাপোৰটো যদি পাতল হয় তেতিয়া কালাৰবোৰ অলপমান বিয়পি যায় এয়া মোৰ বিয়পি গৈছে চাওক কৰিবলৈ অকণমান অসুবিধাই হৈছে মই ফ্ৰেম ব্যৱহাৰ কৰিব লাগিছিলে কিন্তু মই নললোঁ ফ্ৰেম ইয়াৰ পাছৰ ফুলবোৰত মই ফ্ৰেম দিয়ে কৰিছোঁ এতিয়া আপোনালোক thank you.
আৰু এইটো ডিজাইনটো আপোনালোকে যদি ভাল দেখিছে ৰাখি থব পাৰিবা।